বিষাক্ত চুলাইৰ বিভীষিকাত যোৰহাট আৰু গোলাঘাট জিলাত প্ৰাণ হেৰুৱালে 1.5 শতাধিক পুৰুষ মহিলাই। গোলাঘাটৰ শালমৰা বাগিচাত এতিয়া শোকাকুল পৰিৱেশ। দুৰ্ভগীয়া শ্ৰমিকৰ কাষত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় সেৱা বাহিনীৰ দল। কেমেৰাৰ সন্মুখতে শোকত ভাগি পৰিল স্থানীয় মহিলা। কিমান দুখ লাগিছে ছাৰ, মই বুজাব নোৱাৰো ছাৰ। আপোনাক একেলগে থকা, আমি ছগৰাকী একেলগে থাকো। শতিকাৰ সৰ্ববৃহৎ ট্ৰেজেডি হিচাপে পৰিগণিত হ'ল গোলাঘাট আৰু যোৰহাট জিলাৰ বিষাক্ত সুৰাপানৰ ফলত সৃষ্টি হোৱা মৃত্যু বিভীষিকা। দুয়োখন জিলাৰ 1.5 শতাধিক পুৰুষ মহিলাই প্ৰাণ হেৰুৱালে বিষাক্ত সুৰাপান কৰি। যোৰহাট গোলাঘাটত এতিয়া শোকৰ বন্যা। বিষাক্ত সুৰা সেৱন কৰি সৰ্বাধিক লোকৰ মৃত্যু হোৱা গোলাঘাট জিলাৰ শালমৰা চাহ বাগিচাত বুধবাৰে উপস্থিত হ'ল শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় সেৱা বাহিনীৰ এটি সহায়কাৰী দল। শোকত মূৰ্তমান হৈ থকা বাগিচাখনৰ বাসিন্দাসকলৰ মাজত এক আধ্যাত্মিক পৰিৱেশ সৃষ্টিৰ প্ৰয়াস কৰে বাগিচাখনত উপস্থিত হোৱা শংকৰদেৱ সংঘৰ এই দলটোৱে। কিছু খাদ্য সামগ্ৰী লৈ দুৰ্ভগীয়া পৰিয়ালসমূহৰ কাষত থিয় হ'ল এইসকল কৰ্মকৰ্তা। অনাগত সময়ত গোলাঘাট আৰু যোৰহাট জিলাৰ লগতে সমগ্ৰ ৰাজ্যতে অবৈধ চুলাই মদৰ ওপৰত সজাগতা সৃষ্টিৰ বাবে কাৰ্যব্যৱস্থা হাতত ল'ব বুলি মন্তব্য কৰিলে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় সেৱা বাহিনীৰ সদস্যই। ভৱিষ্যতে যাতে ৰাজ্যখনত কোনো কাৰণেই এনে কৰুণ ঘটনা সংঘটিত হ'ব নোৱাৰে তাৰ বাবে সকলো পক্ষক সজাগ আৰু সচেতন হ'বলৈ আহ্বান জনায়। আমি এক দুৰ্ভাগ্যজনক সময়ত আহি এই গোলাঘাট অঞ্চলত উপস্থিত হৈছোঁ। আমি শ্ৰীমন্ত শংকৰদেৱ সংঘই অত্যন্ত মৰ্মাহত হৈছোঁ। বৰ্তমান যি নিচাযুক্ত দ্ৰব্য, সেই দ্ৰব্যসমূহ অসমৰ সমাজ জীৱন পংগু কৰি তুলিছে আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘই সংকল্পবদ্ধ হৈছে যে অনাগত দিনত এই নিচাযুক্ত দ্ৰব্য, এই সুৰাৰ বিৰুদ্ধে অসমৰ প্ৰত্যেকটো সমাজতে, প্ৰত্যেকটো চুকে কোণে আমি এক আন্দোলন গঢ়ি তুলিম। ইফালে বাগিচাখনৰ গোলামপট্টি অঞ্চলতো এতিয়া কান্দোনৰ ৰোল। কাৰণ বিষাক্ত চুলাইৰ বিভীষিকাত প্ৰাণ গ'ল একেটা পৰিয়ালৰে 3জনকৈ লোকৰ। এইটো বাসগৃহত এতিয়া নিমাওমাও পৰিৱেশ। 3জনকৈ আত্মীয়ক হেৰুৱাই এতিয়া দিশহাৰা হৈ পৰিছে দুৰ্ভগীয়া পৰিয়ালটোৰ এইসকল সদস্য। আমি ঘৰৰ পৰা আহিলোঁ, আহি ঠিক নাই লগা, মোক কেনেকুৱা লাগিছে আন্ধাৰ আন্ধাৰ দেখি পাইছোঁ কৈছে, আৰু মইতো গম নাপাওঁ ৰাতি ক'ত খাইছিলোঁ মাল কি। এই কণমানি সন্তানটো কাৰ হয়? ললিতা পূজাৰ গৰাকী মোৰ স্কুলৰ মানে ৰান্ধনি আছিলে এগৰাকী। তেওঁ আগদিনাখনি খিচিৰি বনাই গোটেই ল'ৰা ছোৱালীখিনিক, মানে 30টা ল'ৰা ছোৱালী আছে মোৰ স্কুলত, 30টা ল'ৰা ছোৱালীক মানে তেওঁ ৰান্ধি কৰি খুৱাইছে। কিমান দুখ লাগিছে ছাৰ, মই বুজাব নোৱাৰো ছাৰ। আপোনাক একেলগে থকা, আমি ছগৰাকী একেলগে থাকোঁ, মই আমি দুগৰাকী আছোঁ, মনত পৰিছে ছাৰ, আৰু অংগনবাদী দুগৰাকী, ৰান্ধনি দুগৰাকী, আমি ছগৰাকী বাই ভনী হিচাপত থাকোঁ। আমি কোনোদিন একো এটা কথাত কেতিয়াও সিহঁতক মানে টান কথা কোৱা নাই বা কিবা কোৱা নাই বা সিহঁতেও আমাক বেয়া নাপায়। কেমেৰা পাৰ্চন সুজিত ঘোষৰ সৈতে গোলাঘাটৰ পৰা সমীৰণ দিগন্ত, নিউজ লাইভ।